জনাবাৰ সকলোকে স্বাগতম জনাইছো মোৰ এটা নতুন ভিডিঅৰ। আজিৰ ভিডিঅটো অলপ বেলেগ কৰিব ট্ৰাই কৰিম। আজিৰ ছবিত পেঞ্চিল, ব্ৰাছ, আৰ্ট পেপাৰ ইউজ নকৰাকৈয়ে সকলোৰে চিনাকি অসমৰ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাক আজি বনাবলৈ ট্ৰাই কৰিম। আৰু এতিয়া মই মেছৰ বাকচটো আনিছোঁ। মেছৰ বাকচটো একেবাৰে নতুন হয় আৰু আজি চৰাইৰ পাখিৰে ড্ৰ কৰিম বুলি ভাবিছোঁ আৰু ফেব্ৰিক কালাৰটো ইউজ কৰিম বুলি মই কাঠিকেইডাল ওলাই লওঁ। ভিডিঅ'টো বেছি দেৰি নকৰি মই ছবিখন আঁকি লৈছোঁ। আৰু যিসকলে মোৰ চেনেলটোত নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিবা যাতে মোৰ আহি থকা নতুন ভিডিঅ'বোৰ তোমালোকে পাই থকা। ছবিখন কেনেকুৱা হৈছে কমেণ্ট কৰি জনাবা এবাৰ আৰু লাইক, ছাবস্ক্ৰাইব, শ্বেয়াৰ কৰি দিবা যে তোমালোকে শেষলৈ ভিডিঅ'টো চাই থাকা। আগৰ তোমালোকে ভিডিঅ'টো চাই ভালে পালা আৰু ছবিখন কেনেকুৱা হৈছে এটা মোক কমেণ্ট কৰি জনাবা। কিবা যদি ভুলো লিখিছা কমেণ্ট কৰিবা, লগতে লাইক এটা কৰি দিবা আৰু আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰি ইয়াতে